পুলিশ এদিকে থাক, ভিডিও কৰি হেৰি মাৰিলে ক'ব দেই, আমি ভিডিঅ' লওঁ দিওঁ আৰু আগলে গ'ল সেইটো আগলে গৈছে আগলে আমি বৰ্তমান এতিয়ালৈকে গড়টো আজি দিনৰ ভাগৰ পৰা মানে মেয়াগড়ৰ পাছফালে এখন পথাৰ আছে আৰু এডৰা জংঘল আছে, তাতে গড়টো মানে সোমাই আছিলে। কিন্তু সন্ধিয়া ভাগত গড়টো সি ওলাই গৈ এডৰা ঘেঁহুৱনী আছিলে, তাতে গড়টো খাই আছিলে। আমি গৈ পালোঁগৈ, পোৱাৰ পাছতে আমি দুই এজাৰি গুলি ফুটোৱাৰ পাছত গড়টো আকৌ বেকলাই আহিছে। বৰ্তমান হয়তো গড়টো আজি হয়তো গুলি শব্দ শুনি হয়তো বেকলৈ যাব পাৰে, কিন্তু বৰ্তমান এই জেগাত এতিয়ালৈকে গড়টো আছে। কেতিয়া যাব কি কথা এতিয়ালৈকে আমি ধৰিব পৰা নাই, কিন্তু কালি ৰাতিপুৱা আমি ইয়াৰ প্ৰমাণ পাম গড়টো কোন দিশত গৈছে। নহয় গড় এটা আহিলে জনসাধাৰণটো শংকিত হ'বই, এইটো দৃঢ় বিশ্বাস। কিন্তু কথাটো হ'ল কি, গড় এটা আহিলেতো মানুহেতো গড়টোৱে মানুহে মাৰোঁ বুলি নামাৰে, কিন্তু মানুহ ৰাইজো সতৰ্ক হ'ব লাগিব। যেতিয়া এটা অঞ্চলৰ গড় এটা থাকে, সেই গড়টোৰ ওপৰত মানুহ নজৰ থাকিব লাগিব যে গড়টোৱে মাৰিবই নিশ্চয় মানুহক। গতিকে ৰাইজো সতৰ্ক হ'ব লাগিব, গড়ো বাচিব লাগিব, আমাৰ ডিপাৰ্টমেণ্টো বাচিব লাগিব, মানুহো বাচিব লাগিব। গতিকে আমি যিমান পাৰিছোঁ চেষ্টা কৰিছোঁ, বৰ্তমান গড়টো এতিয়ালৈকে ৰাতি এই অঞ্চলতে আছে। হয়তো কাইলৈ ক'ত যায় সেইটো আমি কাইলৈ পুৱা ভাগতে গম পাম। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।